Hello guys, welcome to Pipli's blog. Etia moi pura excited karon moi ete goi asu mur notun gorole ghor lua hoi gol etia tale goi asu kenekoa ki eni photo dekhisu ibhage dekha nai bolok ami etia jao notun goroloi. এটো হচ্ছে কিচেনটো পুরো কিচেনটো গ্যাসে সব আছে কিন্তু এটা সিজিল কইলম আৰু ফেন সেন্সর লাগিয়া আছে আৰু দুটা কুলার দিছে এটো এটোৰ এটা আৰু এটা আছে দেখা শুরু হ'ব এটো আৰু এটো ওয়াশিং মেশিন Sizzle cooker, the US of cookers, and all the tea. I will say, Panini Bogus, the Bumosa, Korea, and Isu Akoza, Noiru, and Ibo, and Kuska, he goes to the Duzan. Yet, and Hakini toys out. Tapisod Akoza Dolianisa. অবস্থা তো সক মন গরম এখনে ইয়াত বহুত ফুল আছে সক মই কেতিয়াবা ফুলৰ ভিডিও বনাম আপোনালোকক দেখাম কি কি ফুল আছে মই তেলেকে সুৱাই নাই টিভি আছে এদিন দেখাম দি এয়া আমি আহি আছো এতিয়া কেইটা বাজিলে 8টা বাজিলে কোসালিং কৰিছো 8টা বাজিলে তারপর দেখো সগে খুশকে হলে বহুত ভাল হব আৰু একো নাই কি বজাৰ হজাৰ কৰি কিছুমান বস্তু সব বস্তু আনিলো কিন্তু মেইন বস্তুটো নাপালো বেছি দেৰি হ'ব ইয়াত তেলটোকে নাপালো বইলে খাই দিম আজি কিন্তু নাখাওঁ একো অলপ দেৰি পিছত অকণমান ঠাণ্ডা হৈছোঁ গা চা ধুমগে আৰু তাৰপাছত চুইগি অৰ্ডাৰ কৰিছোঁ চুইগিতে খাম আজি আৰু গেছ চেছ নজ্বলাওঁ Guys, I am going to use the Stemio aloe vera gel. I am going to recommend this result. I recommend this result. I will try this result. This is pure and natural. I will apply this result. Apply this result. A small amount of Stemio aloe vera gel. I will apply this result.
ভালদৰে মাসাজ কৰিব আৰু তাৰ পিছত আপোনালোকে সফট এণ্ড ফ্ৰিজি হেয়াৰ পাব আৰু আপোনালোকে এটো ফেচত কেনেকৈ এপ্লাই কৰিব আ স্মল এমাউণ্ট অফ ষ্টেমিঅ' এল'ভেৰা জেল আপোনালোকে উলিয়াই লৈ আপোনালোকৰ গোটেই ফেচ এণ্ড নেকত মাসাজ কৰিব ইন চাৰ্কুলাৰ মোশ্যনত আৰু তাৰ পিছত পাব আপোনালোকে সফট এণ্ড চাপল স্কিন ইয়াত কোনো আৰ্টিফিচিয়েল কালাৰ এণ্ড ফ্ৰিগনেন্স নাই আৰু এইটো বহুত স্কিন এণ্ড হেয়াৰৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে চ' আপোনালোকে যদি ভাল পায় এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে হৈ গ'লোঁ গাইজ চুইগিৰ পৰা অৰ্ডাৰ কৰিছোঁ আজি আপোনালোকক কৈছিলোঁ নহয় কি অৰ্ডাৰ কৰিছোঁ চাওক বিৰিয়ানী ইয়াত আছে অলপ চিকেন গ্ৰেভি এইখিনি চালাদ নে কি বুলি কয় এইটো বিৰিয়ানীৰ লগত খাই যে সেইটো হয় চাগে মই ওচৰৰ পৰা ভালকৈ দেখাই দিছোঁ খাবলৈ ভাল হ'ব চাগে মই খোৱা নাই এওঁ ধূপ লগাইছে ঘৰটোত মানে সোমাইছিলোঁ যে সেইকাৰণে ৰ'ব দেই দেখাইছোঁ আজিৰ ভিডিঅ'টো ইমানেই আছিলে চাই কেনে পালে মোক কমেণ্টত জনাব আৰু যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে আজি প্ৰথম মোৰ চেনেলটো চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব একেবাৰে নাপাহৰিব তেন্তে আকৌ নেক্সট এটা বেলেগ ভিডিঅ'ত লগ পাম আজিলৈ তেন্তে আহিছোঁ বাই বাই